Hello, Namaskar, my name is Sanu Palaham Blocks. I am from the Hogalore Sagatam. How are you? I am very well. Today, I am at a resort. I am in Morigaon, Austin. So, what is it? Can you like it? Hogalore, see it. I am going to share it. Video to Hogalore. If you like, like, comment, go to it. So, visit any local blog. Go ahead. So finally, guys, by Suhi, I'm in a village of a label. I will start with this number. The fellow will have a barrel. I will not. To a bazaar honor, Mazar Falegoe, Philhon Pam, Philhon Parhoe, Resort Hon. I will go home. I don't know how much I'm going to do. আৰু অলপ গলে পাম সেইখন বাৰু দেখিছে চাগে সেইখন পাইছোঁহে আনিলে পাইছোঁহে আৰু এইখনে হৈছে সেই ৰিজৰ্টখন ইয়াত টিকেট কাটি ল'ব লাগিব আমি সেইফালে গ'লে পাম তো টিকেট কাটিলোঁ আমি টিকেট কাটি ল'লোঁ আমাৰ দুটাত পাৰ পাৰ্চন 50 টকা আমাৰ দুটা আহিছোঁ ন আমাৰ 100 টকা দিব লগা হৈ গ'ল এয়া সোমাই পাব এনেকুৱা তামোল গছ ভালে লাগে এইখনে হৈছে গেটখন মানে গেট নহয় আৰু ডিজাইন ভিতৰত নুখন ওলাই বোলে চাওক মুখখন এবাৰ দেখাই দিয়া কি দেখাই দিয়াবা তাৰ একদম লাষ্ট লাগিছে বোলে আজি ব্লগ দেখাই আছোঁ চাই থাকক ভিডিঅ'টো নেমু বাগান মানে নেমু খাই খাই বাগান আছে ইয়াত চাওক আৰু এফালে আছে ডাঙৰ পুখুৰীটো কিবা বনাইছে হয়তো এনেকুৱা সৰু সৰু পজা ঘৰে বনাইছে চাগে ভাল লাগিব নিশ্চয় হ'লে সেইফালে আছে ঘৰ মানে থাকিব পাৰে তাত দেখাম বাৰু আপোনালোকক এয়া আহিছে ফুৰিবলৈ চাবলৈ আহিছে নেমু বাগানেই নেমু বাগান ইয়াত আছে তামোল নাই গল পুলি আছে ইয়াত নিশ্চয় কিবা ৰিলচ বনোৱাত লাগিছে নহ'লে ফটো উঠিছে সেয়া নামঘৰৰ ভিতৰত এনেকৈ চেণ্ডেল পিন্ধি সোমাইছে ভাল নালাগে না চাওক সেইটোৱে নামঘৰ সেইফালে নামঘৰটো কাষতে আছে ইয়াৰ সেইটোৱে নামঘৰটো দেখাইছোঁ সকলোখিনি বুড়ি বাবা হৈ যান কি চাইছা এইচব ধুনীয়া কেনেকুৱা লাগিছে কৈ দিব এবাৰ সকলোখিনি ওপৰত বাঁহৰে চাং দিয়া আছে তাত ফুলৰ পুলি দিয়া আছে ফুল গছ এইচব ভিতৰত বৰ্তমান একো নাই তাল এযোৰ আছে ঠিকে আছে চাওক দেখাইছোঁ ইয়াত বহি ফটো উঠিব পাৰে চাগে পুৰা চাফা পানী এইফালে ৰুম কি চাইছা মাছ চাইছা নি মাছ ল'লোঁ তো এতিয়া সেইফালে লৈ যাম সকলোখিনি দেখাম আপোনালোকক চাই থাকিব
ইয়াত মানুহ অকল পথাৰৰ মাজত আছে ৰিজৰ্টখন, সকলোৱে দেখাবলৈ চেষ্টা কৰিম। ৰুমো আছে ইয়াত, সেইফালে আমাৰ ৰোমাঞ্চ কৰি আছো পুৰা। ওম মণি পদ্মে হম, ইয়াৰ অৰ্থটো বুজাই দিব, মই নাজানো বাৰু, অৰ্থটো বুজাই দিলে নিশ্চয় বুজি পাম। এইফালে আছে ৰুম, ইয়াত থাকিব পৰা সুবিধা আছে নিশ্চয়, সেইকাৰণে বনাইছে। মই প্ৰথম যেতিয়া আহিছিলোঁ আমি তেতিয়া ইয়াত নাছিল বাৰু ইয়াৰ কেইটা ৰুম, বৰ্তমান বনাই দিলোঁ, ৰাতি থাকিব পৰা বোলে। ইয়াত আহিলে নিশ্চয় গম পাব ইয়াৰ ৰেট কিমান, সুধিলে গম পাব। কাউণ্টাৰত চাৰ্গ এটা সুন্দৰ দৃশ্য, আৰু এইটো এটা কটেজ মানে ঘৰ আৰু। All we have is now. ইয়াৰ মিনিং কি বুজাই দিব কমেণ্টত জনাই দিব ইয়াৰ মিনিংটো। ইয়াৰ পৰা এটা সুন্দৰ দৃশ্য আহে চাওক, কি চাইছা? ইয়াত ৰুমৰ ব্যৱস্থা আছে, ইয়াত থাকিব পাৰিব, খালি এই মাতটোহে আহে বাৰু। একো নাই, এডজাষ্ট কৰিব পাৰিব। বৰীয়া বাঁহৰে বনাইছে আৰু, তাত ঢাৰি তাত কালাৰ কৰিছে, মানে এটা ঔষধ চাগে, মেডিচিন নাজানো, সেইটো মাৰি দিছে, একদম পুৰা চিকচিকীয়া হৈ আছে, তাৰপিছত লেতেৰা নাই একদম। এনেকুৱা কৰিছে ভালেই লাগিছে, কাৰণ বাঁহ বেতেৰে নিৰ্মাণ কৰিছে সকলোখিনি। কেৱলক আপোনালোক দেখাইছোঁ, বাকীখিনি পচাই থাকক। আৰু সবফালে আছে তামোল, তামোল বাগান, নেমু বাগান, এয়া নাৰিকল ডাঙৰ হ'লে খাব পাৰিব, বৰ্তমান লাগা নাই বাৰু। এইফালে আছে পথাৰ গৃহটো, আপোনালোকে যদি কিবা বিয়া সবাহ ঘৰৰ কিবা কিবি কৰে তেতিয়াহ'লে ইয়াত ল'ব পাৰিব ৰিজৰ্টখন ভাড়া দিয়ে বোলে। অধিক জানিবলৈ কাউণ্টাৰত আহিব, আপোনালোক আহিলে নিশ্চয় গম পাব। পথাৰ গৃহটো গোটেইটো বাঁহ আৰু ঢাৰি দি পূৰা বনাই দিছে, ইয়াৰ লাইট ফেন সকলোখিনি আছে, বহুত ডাঙৰ, আহিলে নিশ্চয় গম পাবই। য়োগা চাইন পোষ্টাৰ মাৰি থৈছে, নিশ্চয় য়োগাৰ ক্লাছ কৰে চাগে, নিশ্চয় গম পাব কেনেকুৱা লাগে কি। একদম পথাৰৰ মাজত গাড়ী মটৰ নাই, মাত সকলোখিনি দেখি ভালেই লাগিব, আহিব এইডোখৰত বহি বঢ়িয়াকৈ ফটো উঠিব পাৰিব। তিনিজন কেপাচিটি মানে আপোনাৰ বয়ফ্ৰেণ্ড, গাৰ্লফ্ৰেণ্ড আৰু গাৰ্লফ্ৰেণ্ডৰ বেষ্ট ফ্ৰেণ্ড, একদম বঢ়িয়াকৈ বহিব ফটো উঠিব। এইফালে আহক চাওঁ, এইফালে ৰোমাঞ্চ চলি আছে নিশ্চয়, আমি নাযাওঁ বাৰু সেইফালে। এয়া চাওক পোষ্ট বঢ়িয়াকৈ এইবিলাক ফ্লেগ লগা হৈছে, এইবিলাক নিশ্চয় কিবা কিবি চাইন আছে, তাৰ অৰ্থবোৰ নিশ্চয় বেলেগ হ'ব, সুন্দৰ কৰি থৈছে দেখাত। সেয়া সেইফালে আছে ভোলে বাবাৰ মূৰ্তি, এইফালে আছে পুখুৰী এটা সৰুকৈ, সেয়া চাওক। ইয়াতে বঢ়িয়া বঢ়িয়াকৈ বহি ফটো উঠিব পাৰিব, বি মাইণ্ড ফৰ এভাৰ। এইটো হৈছে মেইন কেণ্টিনটো, ইয়াত বহিও নিশ্চয় বহুতখিনি সুবিধা আছে, নিশ্চয় তাত থাকি খোৱা বোৱা কৰিব পাৰিব। এইফালে আছে সৰু সৰু কটেজবিলাক, একদম বঢ়িয়াকৈ বাঁহেৰে বনাই থৈছে, সেয়া চাওক। ভিতৰত একদম পুৰা ৰেডি সজাই কৰা থৈ দিছে, ইয়াত বহিব পাৰিব।
দেখা আছে আমি লগত বৰিয়া বৰিয়া বস্তু বনাই থৈ দিছে চব। ইয়াৰ পৰা যথেষ্টখিনি ভালেই লাগে বাৰু সকলোখিনি। কেণ্টিনৰ নিচেই কাষতে আছে, এইটো মুখ হাত ধুই ইয়াতে বহি চাব পাৰিব। চাওক দুখন দুখন সুবিধা দি থৈ দিছে, নিশ্চয় ভাল লাগিব আহি। এয়া গাঁৱৰ মাজত যদি যথেষ্টখিনি সুবিধা দিয়া আছে, ইয়াত আপোনালোকে আহিলে নিশ্চয় গম পাব। এইফালে আছে ফুলৰ গছ, এইফালে আছে সৰু সৰু ল'ৰা ছোৱালী খেলা পাৰ্ক আছে। আপোনালোকৰ যদি আহে সৰু সৰু ল'ৰা ছোৱালীবিলাকক খেলাব পাৰিব, ভালেই লাগিব, যথেষ্টখিনি ভাল লাগিছে আহি। আশা কৰিছোঁ আপোনালোকে আহিব। আহে হেভি টেনশ্যন নেকি, একদম বহি লৈ পূৰা আৰাম কৰিছেহি। বহিছোঁ ইয়াত চাওক, বেছি নুঠে বোলে আজি হেলমেট পিন্ধিলে, হেলমেট পিন্ধিলে আজি। তো ইয়াৰ মেখন হৈছে মেনুখন, আপোনালোকে দেখাইছিলে যথেষ্টখিনি কম দামতো আছে, আপোনালোকৰ ৰেঞ্জৰ মতে আৰু যথেষ্টখিনি আছে, ভাল ভাল বস্তু আছে। ইণ্ডিয়ান চাইনিজ পাব, কিন্তু দেখালৈ আহিল ৰাছিয়ানটো বাদ দিয়ক আৰু। গোলাপ জামুন ল' বাজেট মাথো, এইটোৱে গোলাপ জামুন পাব 30 টকাত। আৰু আৰু এটা আছে, আৰু এইটো পাব 10 টকা, 25 টকা, 35 টকা। মানে চাহৰ চাহ আৰু গোলাপ জামুনৰ বাহিৰে যথেষ্টখিনি দাম বহুত ইয়াত। তো আহিলে নিশ্চয় গম পাবই, আহিব। আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ, যদি ভিডিঅ'টো ভাল লাগিল কমেণ্ট এটা কৰিব, লাইকো কৰিব, লগতে চেনেলটো যদি নতুনকৈ আছে ছাবস্ক্ৰাইব কৰি দিব।